এনেকে জোরে হাতত ধরি কিনে একদম টানি লৈ গৈছে তাই কেনে কোলাত বহুয়াই লৈছে বহুয়াই লৈ কিনে মানে মোক বহুত জোরে মানে হাগ করেছে মই মানে হাত তাত মানে হেৰি কৰিব পৰা নাই আৰু বহুত বেছি হেৰি কৰিছে তাৰপিছত মানে মই কৈছো হেৰি কি কৰি আছে আপুনি কি কৰি আছে আপুনি মোৰ লগত কি কৰি আছে এবিলা আপুনি এগৰাকী যুৱতীক ধৰ্ষণৰ চেষ্টা চলাইছিল কিয় কৰিছিল দাদা কিয় কৰিছিল অভিযোগ খসানে মিছা অভিযোগটো খসানে মিছা হেৰি কওক ডক্টর লালপেট লেব সুরক্ষা রাজগড় রাজগড় রোড মই তাতে জব কৰি আছো তিনি মাহৰ পৰা মানে তেখেতে মানে স্টার্টিংত ঠিকই আছিলে বাট এসপ্তাহমানৰ পৰা মানে মোক বহুত বেয়া ধৰণে মানে হেৰি কৰি আছে মানে মানে কি কৰি আছে মানে তেখেতৰ কাষত বহিব লাগে মই মাতি থাকে মোক বহিবলে তুমি আহা ইয়াতে বহা মোৰ কাষত বহা মোৰ কাষত বহা কত যোৱা তুমি ইয়াতে আহা মানে ওচৰলৈ টানি টানি নিয়ে তেখেতৰ কাষত বহিব লাগে মই তাৰপিছত মানে চাৰিদিনমানৰ পৰা মানে বহুত বেছি হৈছে মোৰ যোৱা লাষ্ট মানে ফার্স্ট ডে মোক সেই স্যারে মানে হেৰি কৰিলে আপোনাৰ মোক মাতিছে মই টিফিন খাই আছিলোঁ টিফিন খোৱা ৰুমত গৈছে মোৰ যাই কিনে হেৰি প্ৰথমে চাইছে মোক চাই কিনে কৈছে অঁ টিফিন খাই আছা তুমি মই কৈছোঁ অঁ ছাৰ মই টিফিন খাই আছোঁ অঁ ঠিক আছে খাই লোৱা এনেকৈ ক'লে গুচি আহিলে এনে নৰ্মেলি ছাৰে মানে টিফিন খোৱা ৰুমত নাযায় সেইদিনা কিয় গৈছে নাজানো মই তাৰপিছত নেক্সট আৰু এবাৰ গৈছে অঁ তুমি টিফিন খাই আছা মই কৈছোঁ অঁ ছাৰ টিফিন খাই আছোঁ কি আনিছা মই ক'লোঁ এনেকৈ এনেকৈ আনিছোঁ অঁ হয় নেকি তাৰপিছত জোৰছে গালত মোৰ এনেকৈ টিপি দিছে তো মই মানে একো কোৱা নাই মই মানে তেতিয়া একো ৰিয়েক্ট কৰা নাই আৰু আহি কিনে মোৰ লেবৰ যিখিনি ষ্টাফ আছিলে মই সিহঁতক কৈ দিলোঁ যে মোৰ লগত ছাৰে এনেকুৱা কৰিছে যে আজি মোৰ গালত টিপি দিছে এনেকুৱা ক'লোঁ সিহঁতে কৈছে হয় নেকি তো কিয় এনেকুৱা কৰিছে বাৰু বাদ দিয়া ডাঙৰ মানুহ বয়সীয়াল মানুহ ইমান ধৰি নাথাকিবা মই সেইদিনা ধৰি নাথাকিলোঁ তাৰপিছত সেই যোৱাকালি মোৰ লগত কি হ'ল সেইটো কৰিছোঁ বাৰু মোৰ চাৰিদিনমান মোৰ লগত এনেকুৱা কৰি আছে যোৱাকালি মোৰ কি হ'ল যোৱাকালি মই বাথৰুম গৈছিলোঁ চাৰে ছটামান বজাত বাথৰুম যাওঁতে মানে তেখেতে মোক কি কৰিলে চি চি কেমেৰাত দেখিছে ছাৰৰ মানে সেই যিটো মানে আপোনাৰ টিফিন খোৱা ৰুম হয় ছাৰৰ সেইটো পিছপিনে আছে আমাৰ বাথৰুমৰ লগত এটাচ হৈ আছে সেইটো মানে মোক কেমেৰাত দেখিলে দেখি কিনে মোক মই যেতিয়া বাথৰুম সোমাইছোঁ ছাৰৰ দৰজাখন মানে অফ আছিলে যেতিয়া মই বাথৰুমত সোমাইছোঁ যেতিয়া বাথৰুমৰ পৰা ওলাইছোঁ ছাৰৰ দৰজাখন মানে মেলি থৈ দিছে কেমেৰাত মোক দেখিছে যে মই বাথৰুম গৈছোঁ তেতিয়া মানে মোক মাতিছে এইফালে অহা বুলি মাতিছে মই কৈছোঁ ঠিক আছে ছাৰ কওক মই বাহিৰতে আছোঁ মই ছাৰৰ ৰুমত সোমোৱা নাই মই বাহিৰতে আছোঁ নেক্সট মানে আৰু এবাৰ আপেল কাটি থৈছোঁ তোমাৰ কাৰণে আহা মই কৈছোঁ ছাৰ মই আপেল নাখাওঁ মই আপুনি খাই লওক নহয় তোমাক মাতিছোঁ নহয় আহা মই কৈছোঁ নাই নালাগে ছাৰ আপুনি খাই লওক তাৰপিছত কয় তোমাক আহিব দিছোঁ নাই মই এনেকৈ ক'লে কৈছোঁ ঠিক আছে এপিচ দি দিয়ক বুলি ক'লোঁ তাৰপিছত আপেল এপিচ দিম বুলি কৈ মোক মানে এনেকৈ জোৰে হাতত ধৰি কিনে একদম টানি লৈ গৈছে তাই কিনে কোলাত বহুৱাই লৈছে বহুৱাই লৈ কিনে মানে মোক বহুত জোরে মানে হাগ করেছে মই মানে হাত তাত মানে হেৰি কৰিব পৰা নাই আৰু বহুত বেছি হেৰি কৰিছে তাৰপিছত মানে মই কৈছোঁ হেৰি কি কৰি আছে আপুনি কি কৰি আছে আপুনি মোৰ লগত কি কৰি আছে এইবিলাক একো নহয় বোলে তুমি অসুবিধা পাইছা নেকি মোৰ কলাত বহি কিনে মই কৈছোঁ অভিয়াছলি ছাৰ অসুবিধা পাইছোঁ মোক এৰি দিয়ক মোক যাব দিয়ক নহয় তুমি হেৰি কি অসুবিধা পাইছা কোৱাচোন একো নহয় নহয় বহিলে এনেকৈ ক'লে তুমি মই কৈছোঁ ছাৰ মই প্ৰব্লেম পাইছোঁ মোক যাব দিয়ক তাৰপিছত মোৰ কাৰণে আপেল কাটি থৈ দিছিলে পিচ পিচ কৰি চাৰি পিচমান মোক মুখত ধৰি পিনে খুৱাই দিলে মই কৈছোঁ ছাৰ কি কৰি আছে মই আপেল নাখাওঁ বুলি কৈছোঁ নহয় আপোনাক এনেকৈ অলপ পূৰা মানে আপেল তিনি চাৰি পিচমান মোক কাটি খুৱাই দিলে তাৰপিছত হেৰি কৰিলে তেখেতে কৈছে তাৰপিছত পইচা এহেজাৰ টেবুলত থোৱা আছিলে তেখেতৰ থাকোঁতে মোক ক'লে তুমি এহেজাৰ টকা লৈ লোৱা তোমাৰতো প্ৰব্লেম হয় ন চলাত চেলাৰী কম পোৱা তুমি তুমিতো ঘৰৰ পৰা আনা ন এহেজাৰ টকা তুমি লৈ লোৱা মই যে তোমাক দিছোঁ তুমি নক'বা তোমাক মই আৰু এনেকৈ মাহে মাহে তোমাক মই পইচা দি থাকিম এনেকৈ ক'লে মই ক'লোঁ ছাৰ কি কৈছে আপুনি এইবিলাক মোক পইচা নালাগে আপুনি লগা হয় মোক চেলাৰী বঢ়াই দিব মোক চেলাৰী কম হৈ আছে মোৰ প্ৰব্লেম হৈছে চেলাৰী অকণমান বঢ়াই দিব কিন্তু মোক এনেকুৱা পইচা মোক নালাগে সেনেকৈ ক'লোঁ নাই নাই লৈ লওক আকৌ নক'বা বুলি কৈ কিনে মোৰ লংপেণ্টৰ পকেটত তেখেতে নিজে পইচা সোমোৱাই দিছে মই ক'লোঁ কি কৰিছে আপুনি এইবিলাক বুলি পইচাটো মই তাতে দলিয়াই দিব খুজিছিলোঁ কিন্তু মই দলিয়াই নিদিলোঁ লৈ আনিলোঁ মই দেখাবৰ কাৰণে মোৰ ষ্টাফক যাতে ক'ব পাৰোঁ এইখিনি কথা যে মোক পইচা ছাৰে পকেটত সোমোৱাই দিছে পইচাখিনি লৈ আনিলোঁ আনি কিনে মই লেবৰ ষ্টাফক গোটেইখিনি ঘটনা মই কৈ দিলোঁ এইখিনি আৰু মোৰ লগত যি হয় হয় এই এসপ্তাহমানৰ পৰা মানে বেছি হৈছে টকাৰ প্ৰলোভন দেখাইছিলে মানে মোক এডভান্স দিয়া নাই মানে যেতিয়া ঘটনাটো হ'ল তো মোৰ ফ্ৰেণ্ডক ফোন কৰিলোঁ গ'ল তাহাঁতে ক'লে যে তাইতো এতিয়া ডিপ্ৰেশ্যনত গুচি গ'ল ন মেণ্টেলি তাই এতিয়া জব চব কৰিব নোৱাৰিব তো তাই কি কৰিব পাঁচ ছমাহতো তাই জব কৰিব নোৱাৰিব এনেকৈ কওঁতে কৈছে যে হ'ব তাইক মই পাঁচ ছমাহৰ চেলাৰী এনেই দি দিম টেনশ্যন কৰিব নালাগে জাষ্ট মই মাৰ্চৰ 24 মাৰ্চ 24ত জব হেৰি কৰিছিলোঁ ষ্টাৰ্ট কৰিছিলোঁ হয় হয় তেখেত মালিক হয়
কৈছে আৰু মানে কেছটো এটা ৰেজিষ্টাৰ হৈ গ'ল অলৰেডি তাৰপিছত চাই ল'ব আৰু কি হয় এইখিনি মইতো দোষী শাস্তি পোৱাটো বিচাৰোঁ মানে মোৰ ফালৰ পৰা কাৰণ মোৰ লগত যি কৰিছে আন দহজনী ছোৱালী যাতে এইখিনি ভুগিব নালাগে আৰু সেইটোৱে শ্যাম কাংকানী হয় ডক্টৰ লালপাত লেব সুৰক্ষা